Kejriwalak greptarok loi Delhit juddho otrik poribil. Pura kelengkari gusor purbe greptar hoisil Kejriwal sarkar dujon koi montri bortomane karabandi hoi ase Manish Sisodia aru Sanjay Singh. Jene kormodane phole montobyo pratan rashtrapati Pranab Mukherjir jori Sharmishtha Mukherjir Kejriwal aru Anna Hazare gange Congressor biruddhe bhittihin obhijog anisil boli post Sharmishtha Mukherjir. নিজৰ সৃষ্টি কৰা পৰিবেশৰ শিকাৰ হল কেজৰিৱাল ইডিৰ সমন বারে বারে প্ৰত্যাখ্যান কৰি নিজৰ বিপদ সপায় ললে কেজৰিৱালে মন্তব্য কৰিছে বিজেপিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সুষমা স্বৰাজৰ কন্যা তথা বিজেপি নেত্ৰী বাসুৰী স্বৰাজে আপৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লীত কটকটীয়া হৈছে নিৰাপত্তা ব্যৱস্থা বন্ধ কৰিলে দিল্লীৰ আপ কাৰ্যালয়লৈ যোৱা সকলো পথ আৰু কে বেৰিকেড লগাই বন্ধ কৰিলে আপ কাৰ্যালয়লৈ যোৱা পথ দিল্লীৰ বিভিন্ন স্থানত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা বনগৰি দিয়া হৈছে দিল্লীৰ আইটিঅ' মেট্ৰো ষ্টেচন হুকুৰবাৰে হন্ধিয়া 6 বজালৈ বন্ধ ৰাখিব আইটিঅ' মেট্ৰো ষ্টেচন দিল্লী আৰক্ষীৰ পৰামৰ্শত বন্ধ আইটিঅ' মেট্ৰো ষ্টেচনটো আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুল গান্ধীয়ে কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা হৈছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান উচ্চতম ন্যায়ালয়ত অরবিন্দ কেজরিওয়াল সন্দর্ভত শুনানি কেজরিওয়াল গ্রেপ্তার সন্দর্ভত শুনানি আরম্ভ আপৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ত শুনানি আৰু বৃহস্পতিবাৰে নিশা উচ্চতম ন্যায়ালয়ৰ পঞ্চায়কৰ বাসগৃহত উপস্থিত হৈ জৰুৰী শুনানিৰ আবেদন কৰিছিল আম আদমি পাৰ্টিৰ এটা দলে আম আদমি পাৰ্টিৰ দেশজোৰা প্ৰতিবাদ বিজেপিৰ বিৰুদ্ধে সাব্যস্ত কৰিব প্ৰতিবাদ দিল্লীৰ বিজেপিৰ কাৰ্যালয় ঘেৰাও কৰিব আম আদমি পাৰ্টিৰ নেতা কৰ্মীয়ে ইডিৰ বিৰুদ্ধে দিল্লীৰ আৰনাকুলামত সাব্যস্ত কৰিছে প্ৰতিবাদ ভূটানত উপস্থিত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত প্ৰধানমন্ত্ৰী মোদী গুষ্মভাৱে আদৰণি আৰু ভূটানৰ প্ৰধানমন্ত্ৰী আদৰণি জনালে প্ৰধানমন্ত্ৰী গৰাকী ভূটানত গুণজড়িত ভাৰতৰ ৰাষ্ট্ৰপতি বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনী জিলাৰ সুপৌলত নিৰ্মাণ কৰা হৈছিলে দেশৰ সৰ্বাধিক দৈৰ্ঘৰ এই দলংখন বাকৌল আৰু সুপৌলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুটা খহি পৰে দলংখনত কাম কৰি থকা অৱস্থাতে ঘটিছিল এই ঘটনা দুৰ্ঘটনাৰ সময়ত নিৰ্মাণৰত অৱস্থাত খহি পৰা দলংখনত কাম কৰি থকা কেইবাজনো শ্ৰমিক আহত হৈছে লগতে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান দলংখন নিৰ্মাণৰ দায়িত্ব থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে গাফিলতিৰ অভিযোগ লক্ষীমপুৰৰ কণা নদী দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাহনে দুৰ্ঘটনাত মৃত্যু স্বৰাজশংকৰ গগৈ নামৰ এজন লোকৰ স্বৰাজশংকৰ গগৈ লক্ষীমপুৰ জিলাৰ আছুৰ সাধাৰণ সম্পাদক লক্ষীমপুৰৰ পৰা ঢকুৱাখানালৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হৈ বাহনখন ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখানালৈ গৈ আছিল স্বৰাজ গগৈ মৰিয়নীত জব্দ বৃহৎ পৰিমাণৰ নগদ ধন ফ্লাইং স্কোৱাডে মৰিয়নীৰ এন এছ টি তিনিআলিত এখন ইকো বাহনৰ পৰা দুজন লোকসহ 27 লাখ টকা জব্দ কৰে নিৰ্বাচনত মাথো কিছুদিন বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নীলৈ সৰবৰাহ কৰিছিলে বৃহৎ পৰিমাণৰ ধনৰাশি জাকিৰোড ৰেল ষ্টেচনত 1 কোটি টকাৰ হেৰইনৰ সৈতে তিনিটা সৰবৰাহকাৰীক আটক কৰিছে ধৃত মুদাছিৰ আলী অলিউল্লাহ আৰু মাতিউবৰ ৰহমান ৰেলযোগে হেৰইনখিনি জাকিৰোডৰ পৰা কেৰালালৈ সৰবৰাহৰ চেষ্টা কৰিছিল এখন অল্ট বাহনেৰে জাকিৰোডৰ ৰেল ষ্টেচনলৈ আনি থকা অৱস্থাতে হেৰইনখিনি জব্দ কৰে ইডিয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে অসমত আপৰো তীব্ৰ প্ৰতিক্ৰিয়া আপত দেখা গৈছে প্ৰতিবাদ বিজেপিক তীব্ৰ সমালোচনা আম আদমি পাৰ্টীৰ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী তথা ঋষিৰাজ কন্দিন্যই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সমালোচনাৰে ফকা হৰকা কৰিছে বিজেপি ধুবুৰীত জাভেদ ইছলামৰ নিৰ্বাচনী প্ৰচাৰ চলাই বদৰুদ্দিন আজবলক তীব্ৰ সমালোচনা অগপৰ প্ৰাৰ্থী জাভেদ ইছলামৰ আজবলক কটাক্ষ কৰি ইয়াপৰ প্ৰাৰ্থীজনে কলে যে আজবলৰ প্ৰতি মোহ ভংগ হৈছে ধুবুৰী ৰাইজৰ ধেমাজি শ্ৰীপানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ 10 দিনীয়াকৈ আৰম্ভ হৈছে বৃহৎ নৃত্য আৰু লগতে ঢোল বাদনৰ কৰ্মশালা শ্ৰীপানীৰ মহাবাহু ক্লাবৰ উদ্যোগত অনুষ্ঠিত হোৱা বিহু কৰ্মশালাখনিত অঞ্চলটোৰ প্ৰায় 5 শতাধিক কণ কণ বিহুৱা বিহুৱতী অংশগ্ৰহণ কৰিছে বৰপেটাবাসীৰ প্ৰাণৰ দৌল মহোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বৰপেটা তুংগত উঠিছে দৌলৰ প্ৰস্তুতি আৰু বৰপেটা সত্ৰত 24 মাৰ্চ দেওবাৰৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব দৌল মহোৎসৱ শিৱসাগৰৰ তপন কুমাৰ গগৈৰ হৈ বিজেপি মহিলা মৰ্চাৰ নিৰ্বাচনী প্ৰচাৰ চলিছে শিৱসাগৰ সমষ্টিৰ ৰাইজৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি মহিলা মৰ্চাৰ সদস্য আৰু নেত্ৰীসকলে নুমলীগড়ৰ পুৰা বাংলাৰ পাৰ্বতীপুৰত বন্যহস্তীৰ ট্ৰাক নিশা বন্যহস্তীয়ে ভাঙি লণ্ড বন্ধ কৰিছে কেইবাটাও পৰিয়ালৰ বাসগৃহ হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে কণমানীসহ কেইবাজনো লোক তামোলপুৰ জিলাৰ অন্তৰ্গত কচুবাৰীস্থিত ঐতিহ্যমণ্ডিত মহাপ্ৰভু শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ থান সত্ৰত 524 সংখ্যক গগৰখীয়া সভা মহোৎসৱৰ আয়োজন কৰা হয় 5 দিনীয়াকৈ অনুষ্ঠিত হোৱা এই মহোৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লক্ষাধিক ভক্তৰ সমাগম ঘটিছে
মরিগাঁও পুন প্রথমবারের উদযাপন হব তিওয়া সাংস্কৃতিক মহোৎসব 2024 29 মার্চের পর তিনদিনিয়াক অনুষ্ঠিত হবলিয়া এই তিওয়া সাংস্কৃতিক মহোৎসব তিওয়া জনগোষ্ঠীর লোক সংস্কৃতি প্রদর্শন করা হব। প্রথমবার অনুষ্ঠিত হবলিয়া মহোৎসব মুঠ বাজেট হয়েছে 89 লাখ। তেজপুরের মনোনয়ন পত্র দাখিল শোণিতপুর লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী প্রেমলাল গঞ্জুর বিশ্বনাথ চারিআলির রাজীব ভবনের কংগ্রেস কর্মীসলক তেজপুরত উপস্থিত হল গঞ্জু আর তেজপুরের জয়মতী পথারত একত্রিত হয়ে রেলি করে উপস্থিত হল শোণিতপুরের উপায়ুক্ত কার্যালয়। আজিরপর আরম্ভ হব আইপিএলের 17 সংখ্যক সংস্করণ। আজি নিশা 8 বজার উদ্বোধনী ম্যাচ সিএসকে মুখোমুখি হব আর সিবি। চেন্নাইত অনুষ্ঠিত হব আইপিএলের প্রথমখন ম্যাচ। আজি খেলখন উৎকণ্ঠিত হয়ে আছে ক্রীড়াপ্রেমী। কংগ্রেস এটা ডুবন্তনা এখনের যেদরে মানুষ জঁপিয়ায় নামি বেলেগ ফালে আশ্রয় লয় ঠিক একদরে কংগ্রেসের সকলে এটা পলায়পত্র নিছে। জে ডি এ তিনি আশ্রয় বিচারিছে। ধেমাজিতে কটাক্ষ করেছে মন্ত্রী ডাক্তার রমেশ পেগুয়ে। গৌরব গগৈ টার্গেট আম আদমি পার্টির নগাঁও জেলা উপসভানেত্রী সুমি বরা। গৌরব গগৈ কলিয়াবর সাংসদ হয়ে থাকা অবস্থা একো কামে করব নিলে কলিয়াবরের যোরহাটলে যাবলিয়া হল বলে মন্তব্য করেছে সুমি বরাই। লোকসভা নির্বাচনের প্রাক্ষণত মিত্রতার ক্ষেত্রে প্রদেশ কংগ্রেসে আম আদমি পার্টি বিশ্বাসঘাতকতা করা বলে তীব্র সমালোচনা আপর নগাঁও জেলা উপসভানেত্রী সুমি বরার। আনহাতে কাজিরঙা লোকসভা সমষ্টির কামাখ্যা প্রসাদ দাসার বিজয় এক প্রকার নিশ্চিত বলেও দাবি করলে। সংখ্যালঘু অঞ্চলত বিজেপির নির্বাচনী প্রচার সভা হয়েছে। দরং ওদালগুড়ি লোকসভা সমষ্টির মিত্রজোঁটৰ প্রার্থী দিলীপ শইকীয়ার নির্বাচনী প্রচার সভা চলছে। অগপ ইউপিপিএল বিজেপিক ব্রহ্মা বিষ্ণু মহেশ্বর তিনি শক্তির তুলনা করেছে বিজেপির প্রার্থী দিলীপ শইকীয়ায়। বরগুড়ি অঞ্চল বিজেপি প্রার্থী দিলীপ শইকীয়ায় প্রচার চলাই মন্ডলটোর প্রায় ধর্মীয় সংখ্যালঘুর ভোট লাভ করব বলে মন্তব্য করেছে। যথেষ্ট আত্মবিশ্বাসী সংখ্যালঘু ভোটারে এবার উন্নয়নের এন ডি এর পক্ষ থাকিব বলে মন্তব্য করেছে দিলীপ শইকীয়ায়। আলিপুরদুয়ার লোকসভা নির্বাচনের এগারী প্রার্থীর অভিনব প্রচার অভিযান। হাতত দুটারা লো গান গায় ভোট ভিক্ষা করেছে প্রার্থীজনে। জেলাখনের ক্রান্তি ব্লকের চেংমারি গাঁও পঞ্চায়েতর অনুষ্ঠিত হয়েছে এখনই সভা। তৃণমূল কংগ্রেসের প্রার্থী নির্মল চন্দ্র রায়ের প্রচার আকর্ষিত করেছে ভোটারক। লাহরীঘাটত কংগ্রেস প্রার্থী প্রদীপ বরদলৈর নির্বাচনী প্রচার। মই সুখে দুখে সদায় আপনার আছো আর থাকিম। লাহরীঘাটর মুসলমান ভোটারসল উদ্দেশ্যে মন্তব্য করেছে প্রদীপ বরদলৈ। আর বিজেপি সরকারের বিরুদ্ধে বহু বৈষম্যমূলক অভিযোগও আনিছে কটু সমালোচনা করেছে সাংসদ প্রদীপ বরদলৈ। ভূপেন বরাক বিরোধী ঐক্যর ধর্ম পালন করবলে পুনর্বার আহ্বান জানালে আপর সভাপতি ভবেন চৌধুরী। শোণিতপুর আর ডিব্রুগড়ের কংগ্রেসের প্রার্থিত্ব প্রত্যাহার নকরিলে কোনো সমষ্টিতে কংগ্রেসে আপর সহায় নাপায় সহযোগ নকরে বলে আপে ঘোষণা করেছে নেতাগী। বৃহস্পতিবার তেজপুরের প্রচার চলালে ভবেন চৌধুরী। নির্বাচনের দিন যিমানে কাক চাপিছে সিমানেই তৎপর হয়েছে শাসক বিরোধী। নগাঁও তুঙ্গত প্রতিটি দলের নির্বাচনী প্রচার। বিজেপির প্রার্থী সুরেশ বরা আর কংগ্রেসের প্রদীপ বরদলৈর মাজত এইবার নগাঁও দখলের যুঁজ। নির্বাচনী প্রচারের মাজতেই প্রদীপ বরদলৈ ধুঁয়া দোকলা প্রডাক্ট আখ্যা দিছে রূপ শর্মায়। সমাগত লোকসভা নির্বাচনের দুর্নয় নির্বাচনী রণধুন্ধুবী বজালে গুহী লোকসভা সমষ্টির বিজেপি দলের প্রার্থী বিজুলী কলিতা মেধিয়ে। বিজেপির প্রার্থীগুলি বৃহস্পতিবার দুর্নয় সহচারী দলীয় কর্মী আর সমর্থকর উপস্থিতিত বিজেপি দলের নির্বাচনী কার্যালয় মুক্তি করলে। কালাকালির কৃপানন্দমালার হয়ে প্রচার চলালে মন্ত্রী পীযুষ হাজরিকায়। নির্বাচনী প্রচারের মাজতে এইবার নির্বাচনের কংগ্রেসের ফলাফল আটাইতকৈ বেয়া হব বলে মন্তব্য করেছে পীযুষ হাজরিকায়। হাইলাকান্দি স্থানীয় টাউন হলত এক যোগদান কার্যসূচীত ভাগ ললে পীযুষ হাজরিকায়। গৌরব গগৈ পলায়নবাদী কলিয়াবরের পলাই যোরহাট পাইছেগৈ। আনহাতে কংগ্রেস দুটকীয়া নোট চাহ খাই দিলে উড়ি যায় নগাঁও বিজেপির কার্যালয়ের দলে। গৌরব গগৈ আর কংগ্রেসক তীব্র সমালোচনা করলে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায়। উন্নয়নের স্বার্থ খিলঞ্চীয় মুসলমান আর রাইজে বিজেপিক ভোট দিব বলে মন্তব্য করেছে ভবেশ কলিতায়। কংগ্রেসে হিন্দু মুসলমানের রাজনীতি করার অভিযোগ করে যোরহাট আর নগাঁও বিজেপির ফলাফল ভবাতকৈ বহু ভাল হব বলে মন্তব্য করেছে রাজ্যিক বিজেপির সভাপতিগুলি। নির্বাচনের দিন চমু চাপি অহারে শিবসাগর থাৰুৱা সমষ্টিত বিজেপিয়ে বৃদ্ধি করেছে প্রচার অভিযান। বিধানসভা সমষ্টিটো বিধায়ক সুশান্ত বরগোহাঁয়ের নেতৃত্বত বিজেপি প্রার্থী তপন কুমার গগৈর হয়ে বিজেপি কর্মীসকলে ঘরে ঘরে গিয়ে চলাইছে নির্বাচনী প্রচার। ছবিগৃহলৈ আহি আছে স্বাবলম্বন মিডিয়া এন্টারটেইনমেন্টর ব্যানারত নির্মিত ছবি ওয়াইড এঙ্গেল। ছবিখনের মুখ্য চরিত্রত অভিনয় করেছে তপন দাসে। গুরুত্বপূর্ণ অভিনয় করেছে চরিত্র রূপায়ণ করেছে জুবিন গার্গ আর মন্ত্রী যোগেন মোহনের জিয়ারী ধানী মোহনে। আইডিও ছবিগৃহত অনুষ্ঠিত হয় ছবিখনের প্রিমিয়ার দর্শন। শ্রীমন্ত শঙ্করদেৱ বিশ্ববিদ্যালয় আর ফার্মাসি পরিষদের বিরুদ্ধে সচল হয়েছে প্রতিবাদ। শ্রীমন্ত শঙ্করদেৱ বিশ্ববিদ্যালয় পি সি আই নীতি উলংঘা করে সরকারের গেজেট নোটিফিকেশন অবমাননায় অবৈধ এক্সিট পরীক্ষা পতার তীব্র বিরোধিতা করেছে প্রতিবাদী ছাত্র ছাত্রীসকলে।
গোগাঘাটত মন্ত্রী অতুল বৰাৰ বাসগৃহত অনুষ্ঠিত হল নির্বাচনী সভা। দহ নম্বৰ কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত দহটা বিধানসভা সমষ্টিৰ শীৰ্ষ কাৰ্যকৰ্তাক লৈ হয় নির্বাচনী সভাখন। সভাত অংশগ্ৰহণ কৰিলে সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্তকে ধৰি শীৰ্ষ নেতৃত্বই। অভয়পুৰীৰ সমষ্টিভিত্তিক বিজেপি অগপৰ কাৰ্যকৰ্তা সন্মিলন মন্ত্রী জয়ন্ত মল্ল বৰুৱা, বিৰোধী ঐক্য মঞ্চৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে মুকলি কৰা মহা অভিযোগ নামক তীব্র কটাক্ষ কৰিছে, উভতি ধৰিছে মন্ত্ৰীগৰাকীয়ে। অসমীয়া সাংস্কৃতিক জগতৰ কৰ্মী স্পন্দন বৰঠাকুৰৰ বিয়োগ। বৃহস্পতি বুধবাৰে ত্ৰিপুৰাত শ্বাস প্ৰশ্বাসজনিত কাৰণতে অকাল মৃত্যু সাৱটি ললে সাংস্কৃতিক কৰ্মীগৰাকী। শুকুৰবাৰে পুৱা ত্ৰিপুৰাৰ পৰা শিল্পীগৰাকীৰ নশ্বৰ দেহ নিউ গুৱাহাটীস্থিত বাসগৃহলৈ অনা হয় বুলি জনা গৈছে। বামুনি মৈদামত সাংসদ গৌৰৱ গগৈ উপস্থিত। সংবাদ মাধ্যমৰ আগত কেতবোৰ মন্তব্য কৰিলে সাংসদগৰাকীয়ে। গুৱাহাটীৰ বায়ু প্ৰদূষণক লৈ মন্তব্য, গৌৰৱ গগৈয়ে অপৰিকল্পিতভাৱে নিৰ্মাণ কাৰ্যবোৰ চলাই থকাৰ বাবে গুৱাহাটীত বৃদ্ধি পাইছে প্ৰদূষণ। মুখ্যমন্ত্ৰী কঠোৰ সমালোচনা কৰিছে গৌৰৱ গগৈ। পি ডব্লিউ ডি বিভাগ মুখ্যমন্ত্ৰীৰ হাতত আছে আৰু ইয়াৰ বিভাগে বেছি বায়ু প্ৰদূষণ কৰিছে বুলি মন্তব্য কৰিছে। প্ৰদূষণ ৰোধত প্ৰয়োজনত চৰকাৰক সহায় কৰিবলৈ সাজু। গৌৰৱ গগৈ যোৰহাটত যুৱ প্ৰজন্মই গৌৰৱক বিচাৰিছে, এইবাৰ কংগ্ৰেছৰ ফলাফল ভাল হ'ব বুলিও মন্তব্য কৰিছে গৌৰৱ গগৈ। ৰাজ্যত আগন্তুক 5 দিনলৈ বৰষুণ অহাৰ আগজাননী। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ অহা 24 ঘণ্টাৰ ভিতৰত অসম মেঘালয়কে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন স্থানত মজলীয়া বৰষুণ হোৱাৰ উপৰিও কিছু কিছু ঠাইত ধাৰাসাৰ বৰষুণ হোৱাৰো সম্ভাৱনা আছে। ডিব্ৰুগড়ৰ দলীয় কৰ্মীৰ সৈতে সাংগঠনিক বৈঠক। সৰ্বানন্দ সোণোৱালৰ মহিলা মৰ্চা, কিষাণ মৰ্চা, এছ টি মৰ্চা, অ' বি চি মৰ্চা, এছ চি মৰ্চা আৰু সংখ্যালঘু মৰ্চাৰ কৰ্মকৰ্তাসকলৰ সৈতে ডিব্ৰুগড়ৰ লক্ষীনগৰস্থিত বিজেপি নিৰ্বাচনী কাৰ্যালয়ত অনুষ্ঠিত এই গুৰুত্বপূৰ্ণ বৈঠকখন। হাইলাকান্দি কংগ্ৰেছ সভাত উত্তেজনা। করিমগঞ্জ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে ক্ষোভৰ উদগীৰণ। কংগ্ৰেছ কৰ্মীৰ হাফিজ ৰশিদ আহমেদ চৌধুৰীয়ে তৃণমূল স্তৰৰ কংগ্ৰেছ কৰ্মী আৰু কংগ্ৰেছৰ বিভিন্ন শাখা সংগঠনসমূহক গুৰুত্ব নিদিয়াৰ অভিযোগ। ৰাজ্যৰ আন সমষ্টিসমূহত ব্যাপক নিৰ্বাচনী বতাহ বলিছে যদিও নিষ্প্ৰভ কিন্তু ধুবুৰী লোকসভা সমষ্টি, কিয়নো মূল দুই প্ৰতিদ্বন্দ্বী বদৰী ৰাজৱাল আৰু ৰকিবুল হুছেইন নাই সমষ্টিটো, যাৰ ফলত কৰ্মী সমৰ্থকসকলৰ মাজত দেখা নাই কোনো ব্যাপক উৎসাহ উদ্দীপনা। নিৰ্বাচনী প্ৰচাৰৰ সময়ত এআইডিএফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল ব্যস্ত আছে মক্কাৰ উমৰা হজত। ইফালে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন ব্যস্ত হৈ আছে গৃহ জিলা নগাঁৱত ইফতাৰ পাৰ্টি কৰাৰ লগতে আন কেতবোৰ ৰাজনৈতিক কাৰণতহে নগাঁৱত ব্যস্ত হৈ আছে ধুবুৰীৰ কংগ্ৰেছৰ নতুন প্ৰাৰ্থীগৰাকী। লোকসভা নিৰ্বাচনৰ কাৰণে ধুবুৰীত ঘৰ লৈছে ৰকিবুল হুছেইনে। মিয়াৰ লগত হাত মিলোৱাৰ পিছত পৰিষ্কাৰ কৰিবলৈ ছেনিটাইজাৰো লয়। ৰকিবুল হুছেইনে ইমানেই ধুবুৰীত মিয়াক বেয়া পায় বুলি কটাক্ষ কৰিছে এআইডিএফ নেতা কৰিমুদ্দিন বৰমিয়াই। লোকসভা নিৰ্বাচনত থাৰ্ড পজিশ্যন পাব ৰকিবুল হুছেইনে, শিক্ষা মেডিকেলৰ ক্ষেত্ৰত মিয়া আগুৱাই আছে বুলি সমালোচনা কৰিছে কৰিমুদ্দিনে। আৰু ইফালে যোৰহাট গৌৰৱ গগৈ জয়ী হোৱাটো বিচাৰে কৰিমুদ্দিন বৰভূঞাই। বিজেপিৰ প্ৰলোভনৰ ৰাজনীতিৰ বাবে এইবাৰ কাজিৰঙা ৰাইজে কংগ্ৰেছৰ পক্ষত ভোট দিব বুলি বোকাখাটনে মন্তব্য কৰিছে। কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোচলিনা তিৰ্কীয়ে প্ৰলোভন নহয় স্বচ্ছৰ নিকা ভাৱমন্তীৰে এইবাৰ কংগ্ৰেছ ৰাইজৰ কাষ চাপিব বুলি মন্তব্য কৰিছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এক মুখ্য বাধা। 300 সমৰ্থকৰ সৈতে বিজেপিত যোগদান কৰিছে কংগ্ৰেছ নেতা অঞ্জন বৰাই। বিশ্বনাথ বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছে লঞ্চন বৰাই। বৰপেটা জিলা অসম গণ পৰিষদৰ জিলা নিৰ্বাচনী কাৰ্যালয় মুকলি কৰা হৈছে। বৃহস্পতিবাৰে নিৰ্বাচনী কাৰ্যালয়টো মুকলি কৰিলে দলটোৰ জিলা সভাপতি তথা প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাসে। মাজুলীৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু আৰু লখিমপুৰৰ সাংসদ তথা সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ চলিছে। জিলাখনৰ গড়মূৰৰ বংশী গোপাল নাট্য মন্দিৰত বিশেষ সাংগঠনিক সভা আৰু মিত্ৰ দলৰ সৈতে ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হৈছে। আলোচনাৰ অন্তত লখিমপুৰত প্ৰদান বৰুৱাৰ জয় নিশ্চিত বুলি দাবী কৰিছে। তিনিচুকীয়া নিৰ্বাচনী সভা পাতিলে লুৰিণজ্যোতি গগৈ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ অভিযান চলাইছে, নিৰ্বাচনী প্ৰচাৰ কৰিছে আৰু এই সভাত অসম জাতীয় পৰিষদ, কংগ্ৰেছ ৰাইজৰ দলকে ধৰি কেইবা শতাধিক ৰাইজৰ উপস্থিতি দেখা যায়। বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক মন সোণোৱাল আখ্যা দিছে লুৰিণজ্যোতি গগৈ। নিমাতী কইনা আখ্যা দি সোণোৱালৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা অকলে এই দিল্লীত মনে মনে থাকে বুলি অভিযোগ উত্থাপন কৰিছে লুৰিণজ্যোতি গগৈয়ে। সোণাৰী সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰত যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে ভাগ ললে। হুইল চেয়াৰতে বহিয়ে হাপেঘাটিৰ বজাৰ গৃহ নিৰ্বাচনী প্ৰচাৰ চলাইছে বিজেপি সাংসদগৰাকীয়ে। শীঘ্ৰে নিজৰ পৰীক্ষা হ'বলৈ পাৰিব বুলিও আশাবাদী। মহানগৰীৰ ড্ৰাগছৰ বিৰুদ্ধে এছ টি এফে চলালে অভিযান। মহানগৰীৰ 10 মাইলৰ পৰা 3 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে। ধৃত ড্ৰাগছ সৰবৰাহকাৰীকেইটা কৃষ্ণ দাস, প্ৰাঞ্জিত প্ৰসাদ আৰু ৰহিম আলী। ধৃতকেইটাৰ পৰা 48টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ, নগদ 68 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে।
তেজপুৰত নিশা ভয়ংকৰ ঘটনা চলন্ত বাছৰ পৰা জাপ দিলে চালকে ফলত থিতাতে নিহত হৈছে প্ৰদীপ শৰ্মা নামৰ চালকজন প্ৰদীপ শৰ্মাৰ ঘৰ আছে শুনিপুৰা জামুগুৰি হাবা প্ৰদীপ শৰ্মাৰ চলোৱা বাছখন তেজপুৰ চৰকাৰী বাছ আস্থানৰ পৰা টি এম চি এইচ অভিমুখী আছিল দুৰ্ঘটনাৰ সময়তো বাছখনত আছিল টি এম চি এইচৰ প্ৰায় 30গৰাকী যাত্ৰী অৱশ্যে শুভাক্ৰমে ঘটনাত হতাহত হোৱা নাই কোনো যাত্ৰী ধুবুৰীৰ বুঢ়ীৰ মাৰাইৰ ৰাজা ইটা ভাটাৰ দুই মালিকক গ্ৰেপ্তাৰ কৰা হৈছে এই ইটা ভাটাত শিশু শ্ৰমিক কৰ্মৰত অৱস্থাত মৃত্যু ঘটা ঘটনাক লৈ গৰিপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইটা ভাটাটোৰ মালিক আব্দুল চপুৰ আৰু আবু আখেৰক বিগত 11 দিনে পলাতক হৈ আছিল এই দুয়ো যোৰহাটত যুৱকৰ মৃতদেহ উদ্ধাৰ ভোগদৈ দলঙৰ পৰা কিছুদিনৰ লগতে নদীৰ পাৰত মৃতদেহ উদ্ধাৰ উদ্ধাৰ হোৱা মৃতদেহটো ফাঁচিয়ালি ফিৰোজ নামৰ যুৱকজনৰ বুলি চিনাক্ত বুধবাৰৰ পৰা সন্ধানী হৈ আছিল যুৱকজন শৰীৰত আঘাতৰ চিন হৈ আছে স্পষ্ট হত্যাকাণ্ডৰ সন্দেহ পাঠাকান্দি দুটা সাপ উদ্ধাৰৰ লগতে হাপুৰিয়াৰ এটা দলক আটক কৰিছে বন বিভাগে পাঠাকান্দিত লক্ষীপুৰ সংৰক্ষিত বনাঞ্চলত সাপ ধৰি লৈ যোৱা পৰিকল্পনা আছিল ছয়জনীয়া দলটোৰ ধৃতকেইজনৰ পৰা আৰক্ষীয়ে 6টাকৈ মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছে ৰহাৰ চাপৰমুখত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গোপন সূত্ৰ পম খেদি চাপৰমুখ আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ প্ৰতি 6টাকৈ চাবোনৰ বাকচ লগতে দুগৰাকী ড্ৰাগছ সৰবৰাহকাৰীকো মহিলাকো আটক কৰিছে ধৃত মহিলা দুগৰাকীৰ নাম হৈছে চৌহান বেগম আৰু মক্সিমা বেগম আগৰতলা ধৰ্মনগৰত 6 কোটি টকাৰ ইয়াবা টেবলেট হল জব্দ এখন বলেৰ বাহনৰ পৰা নিচাজাতীয় টেবলেট জব্দ এই ঘটনা সন্দৰ্ভত দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ নাকা চেকিঙৰ সময়তে জব্দ হৈছে টেবলেটখিনি মহানগৰীৰ হাটগাঁৱৰ নোৱাপাৰা অঞ্চলত চাইল্ড লাইনে শিশু শ্ৰমিকৰ বিৰুদ্ধে চলালে অভিযান বৃহস্পতিবাৰে চাইল্ড লাইনৰ পৰিদৰ্শক অংকিত শইকীয়াৰ নেতৃত্বত যোৱা এই দলটোৱে অভিযান চলাই ব্যৱসায়িক প্ৰতিষ্ঠানত কাম কৰি থকা অৱস্থাত 6জনকৈ শিশু শ্ৰমিকক উদ্ধাৰ কৰিবলৈ সক্ষম হয় দৰঙত সুদৰ টকা বিচাৰি এটা পৰিয়ালে হাৰাশাস্তি কৰিছে সুতখুৰে দৰঙৰ ধোলাৰ আটা কটা গাঁওখনত হয়পুৰ ইছলাম নামৰ সুতখুৰটোৱে শেখ পৰি নামৰ লোকজনৰ সুদৰ টকা বিচাৰি আক্ৰমণ কৰাৰ গোটৰ অভিযোগ প্ৰাণৰ মমতাত ভুক্তভোগীয়ে ধোলা আৰক্ষী থানাত ৰৈছে গোচৰ তেজপুৰত সুদলৈ দিয়া ধনৰ বাবে এগৰাকী মহিলা সুতখুৰে ৰাজপথতে আক্ৰমণ কৰাৰ উঠিছে গোটৰ অভিযোগ কটন ৰোডৰ ইন্দিৰা দাস নামৰ মহিলাগৰাকীয়ে প্ৰাঞ্চল দাস নামৰ যুৱকজনৰ পৰা 10% হাৰত নগদ 50,000 টকা ধাৰলৈ লৈছিল কিন্তু মহিলাগৰাকীয়ে সুতে মূলে ঘূৰোৱাৰ পাছতো যুৱকজনে অত্যাচাৰ কৰিবলৈ নেৰিলে অভিযোগ গুৰুতৰ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ শিৰোমণি গুৰুদ্বাৰ প্ৰবন্ধক কমিটিৰ 7জনীয়া এটা দল আৰু এই 7জনীয়া দলটোত আছে অধিবক্তা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী কৰি থকা খালিস্তানী সমৰ্থক অমৃতপাল সিংসহ তেওঁৰ আন 9 সহযোগীক লগ কৰিবলৈ পঞ্জাৱৰ পৰা আহিল দলটো অসমক লৈ আন এক বৃহৎ সিদ্ধান্ত টাটা গ্ৰুপৰ অসমৰ টাটাই স্থাপন কৰিব দক্ষতা বিকাশ কেন্দ্ৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ পিছতে আন এক ঐতিহাসিক সিদ্ধান্ত জাগীৰোডৰ ছেমিকণ্ডাক্টৰ চৌহদত স্থাপন হ'ব এই দক্ষতা বিকাশ কেন্দ্ৰ মুখ্যমন্ত্ৰীৰ আগতে কথা প্ৰকাশ কৰিলে টাটা গ্ৰুপে মুখ্যমন্ত্ৰীয়ে মুম্বাইত সাক্ষাৎ কৰিছিল ৰতন টাটাক অচিৰে জব্দ কৰা হ'ব কৰ পৰিশোধ নকৰা যান বাহনৰ গৰাকীয়ে ভৰিব লাগিব অতিৰিক্ত 7,300 টকা 31 মাৰ্চৰ ভিতৰত যান বাহনৰ কৰ পৰিশোধ কৰাৰ আহ্বান পৰিবহণ বিভাগৰ কামৰূপ মহানগৰ জিলাৰ ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ এটা আছে 26 মাৰ্চত স্থানীয় বন্ধ ঘোষণা কৰিলে কামৰূপ মহানগৰৰ জিলা প্ৰশাসনে দৌল যাত্ৰা উপলক্ষে স্থানীয় বন্ধ ঘোষণা কৰিলে জিলা প্ৰশাসনে এতিয়া 23, 24, 25 আৰু 26 মাৰ্চত একেলগে 4টা দিন বন্ধ থাকিব জিলাখনৰ চৰকাৰী কাৰ্যালয় 31 মাৰ্চত উপলব্ধ হ'ব বেংকৰ সেৱা 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেয়েহে দেওবাৰে বেংকৰ কাম কাজ অব্যাহত ৰাখিবলৈ বেংকসমূহলৈ নিৰ্দেশনা জাৰি কৰিছে ভাৰতীয় ৰিজাৰ্ভ বেংকে কলিয়াবৰৰ ৰৌমাৰীত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ ওপৰতে বাগৰি পৰিল মালবাহী বাহন ঘাইপথৰ ওপৰত গৰু বিচৰণৰ ফলতে সংঘটিত হৈছে দুৰ্ঘটনা যমুনামুখৰ পৰা তেজপুৰ অভিমুখী আছিল তাৰপৰা দিয়াই বাহনখন দুৰ্ঘটনাক্ৰমে ৰক্ষা পৰিছে চালকৰ পৰা ৰঙিয়াৰ ষষ্ঠী হস্পিটেলৰ সমীপত পথ দুৰ্ঘটনা উৰণ সেতুৰ সমীপতে বাগৰি পৰিল এখন চলন্ত যাত্ৰীবাহী ই ৰিক্সা দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও যাত্ৰী দুৰ্ঘটনাৰ সমগ্ৰ দৃশ্য বন্ধ হৈ থাকিল মোবাইলৰ কেমেৰা কলিয়াবৰৰ হালনা চাহ বাগিচাত উত্তেজনা বাগিচাৰ কলঘৰৰ পৰিচালকে শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখতে শ্ৰমিকৰ উত্তাল প্ৰতিবাদ কলঘৰৰ পৰিচালকক গ্ৰেপ্তাৰ কৰাৰ দাবী শ্ৰমিকসকলৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ কলঘৰৰ পৰিচালক শুভম পাৰ্মাৰক আটক কৰে শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশন কাৰ্যসূচী শিৱসাগৰৰ গেলেকীৰ নূৰ আলিক একাংশ লোকে দীৰ্ঘদিনৰে পৰা বেজ ডাইনি আদি আখ্যা দি হাৰাশাস্তি কৰি অহাৰ অভিযোগ আনিছে যাৰ বাবে বৃহস্পতিবাৰে ভুক্তভোগী লোকজনে যে ভুগিল অনশন কাৰ্য গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত ঘটনাৰ বিৰুদ্ধে নলবাৰীত হৈছে প্ৰতিবাদ এ বি পি আৰু আছুৰ মাজত হোৱা মাৰপিটৰ ঘটনাক লৈ বৃহস্পতিবাৰে এ বি পি পিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ নলবাৰী আৰক্ষীৰ থানাৰ সন্মুখতে প্ৰতিবাদ সাব্যস্ত কৰিলে প্ৰতিবাদকাৰীক বাধা দিছে আৰক্ষী
বৰপেটাত আছো আৰু এন এছ ইৰ বিৰুদ্ধে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ অনুষ্ঠানত বাধা প্ৰদান আৰু মা কামাখ্যা লাচিত বৰফুকনৰ ফটো সম্বলিত বেনাৰ হৰ্ডিং আদি জ্বলাই দিয়া কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে ছাত্ৰ সংগঠনটোৱে। তিতাবৰৰ দুই নম্বৰ ঘাটুৱাটিং অঞ্চলটোত আজিও নহল উন্নয়ন। অঞ্চলটোৰ ৰাইজে সমষ্টিটোৰ সাংসদ আৰু জনপ্ৰতিনিধিক বিদ্যুৎ সংযোগৰ বাবে বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো আজি পৰ্যন্ত বিদ্যুৎ নোপোৱাৰ অভিযোগ। সমাগত শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ আৰু ৰহাৰ ঐতিহাসিক মঠৰপুৰি থানখনতো চলিছে দৌলৰ বিশাল আয়োজন। ঐতিহ্যমণ্ডিত থানখনত 24 মাৰ্চৰ পৰা 29 মাৰ্চলৈকে ছদিনীয়াকৈ বিস্তৃত কাৰ্যসূচীৰে মহা দৌলৰ আয়োজন কৰা হৈছে। মঠৰপুৰি থানত এইবাৰ 121 সংখ্যক দৌল মহোৎসৱৰ আয়োজন কৰা হ'ব। 24 মাৰ্চত পোৱা ঐতিহাসিক থানখনত শ্ৰী শ্ৰী বিষ্ণুমূৰ্তি দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব। উৎসৱৰ প্ৰতিদিনাই নাম প্ৰসংগ হ'ব, খোল প্ৰসংগ, ভাগৱত পাঠ, দিহানাম, নিশা সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন। শোণিতপুৰ জিলাৰ বৰচলাৰ নবিলত নৱনিৰ্মিত শ্ৰী শ্ৰী লক্ষ্মী নাৰায়ণ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহৰ আয়োজন। সাতদিনীয়া ভাগৱত পুৰাণ পাঠ কাৰ্যসূচীৰে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে এই সমাৰোহ আৰু এই কাৰ্যসূচী কেইবাশতাধিক ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিছে। পূজাত অব্যাহত আছে বন্যহস্তীৰ তাণ্ডৱ। দক্ষিণ কুমৰাকটা অঞ্চলৰ কণাডাপ গাঁওখনৰ বন্যহস্তীৰ জাকে ভাঙিলে কেইবাটাও বাসগৃহ আৰু মন্দিৰ। আনহাতে পশ্চিম কাৰ্বি আংলং সংযোগী লোকনিৰ্মাণ পথৰ ওপৰতো বনৰীয়া হাতীয়ে অৱস্থান কৰাত আতংকিত হৈ পৰিছে পথচাৰী। ৰাজ্যৰ কৃষক সমাজৰ বাবে এটা ভাল খবৰ আছে। কৃষকে কৰা সৰিয়হৰ খেতি বৃহস্পতিবাৰে কৃষি বিভাগে ক্ৰয় কৰিলে। প্ৰায় 2000 বিঘা ভূমিত কৰাই সৰিয়হৰ খেতি হৈছিল আৰু আকাংক্ষা কৃষি গোট আৰু চাংচাৰী ৰংমন কৃষি গোটৰ পৰা সৰিয়হখিনি ক্ৰয় কৰিছে কৃষি বিভাগে। ডিগবৈটো ৰঙালী বিহুৰ প্ৰাক্ষণত চলিছে বিহু নাচৰ কৰ্মশালা। ডিগবৈ আঞ্চলিক ছাত্ৰ সংস্থাৰ উদ্যোগত 17 মাৰ্চৰ পৰা 10 দিনীয়াকৈ পৰাধৰ চলিহা প্ৰেক্ষাগৃহতে বিহু নাচৰ আৰু ঢোল বাদনৰ আখৰা চলিছে আৰু এই আখৰা 200 কণ্ঠনাচনীৰ পৰা গাভৰুসকলক প্ৰশিক্ষণ দিয়া হৈছে বিহুৰ। তিনিচুকীয়াৰ পানীতোলাৰ বৰুৱাহোলা গাঁৱত পানীতোলা আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰিছে বিহু কৰ্মশালাৰ 10 দিনীয়াকৈ আয়োজন কৰা হৈছে বিহু নাচৰ আখৰা। 150 নাচনীয়ে অংশগ্ৰহণ কৰিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ তিনিচুকীয়া জিলাৰ ফিলৌবাৰীত অনুষ্ঠিত হৈছে বিহু নৃত্যৰ কৰ্মশালা। 10 দিনীয়াকৈ আয়োজন কৰা বিহু নাচৰ কৰ্মশালাত শতাধিক নাচনীৰ অংশগ্ৰহণ। ৰংতীৰ্থ ফিলৌবাৰী উদ্যোগত ফিলৌবাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণতে অনুষ্ঠিত হৈছে কৰ্মশালা। বুধবাৰে বিশ্ব সাধুকথা কোৱা দিৱস উদযাপিত হৈছে ভিন্ন ভিন্ন প্ৰান্তত। মহানগৰীৰ বামুণি মৈদামৰ পৰাকুমাৰ দাস পথৰ এমেৰেল্ড হাইটছ বিল্ডিঙতো 100 কণকণ শিশুৱে মিলি উদযাপন কৰিছে সাধুকথা দিৱস। আজি বিশ্ব আন্তৰ্জাতিক বন দিৱস আৰু কাজিৰঙাটো উদযাপন কৰা হৈছে আন্তৰ্জাতিক বন দিৱসৰ কাৰ্যসূচী। বনাঞ্চলৰ গুৰুত্ব আৰু লাভালাভৰ বিষয়ে উঠি অহা প্ৰজন্মক সজাগ সচেতন কৰাই হৈছে দিৱসৰ মূল উদ্দেশ্য। আন্তঃৰাষ্ট্ৰীয় বন দিৱস উপলক্ষে বন আৰু উদ্ভাৱন বিষয়বস্তু হিচাপে লৈ বেচৰকাৰী সংস্থা দ্য গ্ৰীণ গ্লোবেলৰ উদ্যোগত আৰু তামোলপুৰ বনাঞ্চলিক কাৰ্যালয়ৰ সহযোগত বাঙালীপাৰা ভোলাঝাৰ হাইস্কুল প্ৰাংগণত এখন কৰ্মশালাৰ আয়োজন কৰা হয়। অভিনেতা স্পন্দন বৰঠাকুৰৰ আকস্মিক বিয়োগ। হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰিছে অভিনেতাগৰাকীয়ে। নিৰ্মীয়মান ৱেব ছিৰিজ এন আৰ চি স্কেন 2019 চনত অভিনয় কৰিছিল স্পন্দন বৰঠাকুৰে। হোমোজ্জ্বল ভট্টাচাৰ্যৰ চৰিত্ৰত ৰূপায়ণ কৰিছিল স্পন্দন বৰঠাকুৰে। ভাৰতক প্ৰতিনিধিত্ব কৰি ইণ্ডোনেছিয়ালৈ যাত্ৰা কৰা পূৰ্বে ৰাজ্যসভাৰ সাংসদ তথা ভাৰতীয় অলিম্পিক সংস্থাৰ মুৰববী পি টি উষাৰ আশীষ লয় অসম কন্যা পেডলাৰ জেনিছা পিপুলেন। নতুন দিল্লীত ভাৰতৰ অলিম্পিয়ান স্প্ৰিণ্টাৰ পি টি উষাই জেনিছা পৰৱৰ্তী খেলসমূহৰ বাবে শুভেচ্ছাও জনায়। উল্লেখযোগ্য যে এছিয়ান গেমছত 4টা স্বৰ্ণ পদক লাভ কৰিছিল। মহানগৰীৰ বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব IPLৰ 2খনকৈ মেচ আৰু ৰাজস্থান ৰয়েলছৰ 2খনকৈ খেল হ'ব বৰ্ষাপাৰা ষ্টেডিয়ামত। ৰাজস্থান ৰয়েলছে হোম গ্ৰাউণ্ডৰ হিচাপে লৈছে বৰ্ষাপাৰা ষ্টেডিয়াম। ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে নিশ্চিত কৰিছে এই কথা। মে' মাহত হ'ব IPLৰ খেল। IPLলৈ মাজত মাথো কেইটামান মুহূৰ্ত। IPLৰ ট্ৰফীৰ সৈতে আটাইকেইটা দলৰ অধিনায়কৰ এখন ফটো ছেশ্যন হ'ল। পি পি কে এছৰ অধিনায়ক শিখৰ ধাৱানৰ অনুপস্থিতিত অৱশ্যে একেলগে ফটোৰ বাবে পোষ্ট দিছে দলটোৰ সহ অধিনায়ক জিতেশ শৰ্মাই। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ।